ভবাই নাছিলোঁ হ'ব বুলি, মই এনেই 90 আপ এক্সপেক্ট কৰি আছিলোঁ, বাট থেংকফুলি একদম ৰিয়েল লগা নাই। মানে পঢ়াৰ বাহিৰে মই পেইণ্ট কৰোঁ, পেইণ্ট কৰি মই বহুত ভাল পাওঁ, আৰু মই নভেল চভেল পঢ়োঁ, এণ্ড দেন মই মুভি চুভিও চাওঁ, আৰু কেতিয়াবাৰ পাপাই বাহিৰতো ওলাই লৈ যায়। মোৰ তেনেকুৱা একো নাই কি মই গোটেই দিনটোৱে পঢ়ি থাকিম, মই অলপ নিজকো ৰিলেক্স দিওঁ। মই সব ষ্টুডেণ্টছক এইটোৱেই ক'ম কি কেতিয়াও নিজক অ'ভাৰ প্ৰেছাৰ নকৰিব, আৰু পেৰেণ্টছকো ক'ম কি কেতিয়াও ষ্টুডেণ্টছক এনেকুৱা ফিল নকৰাব যে তাহাঁতি কেতিয়াও কৰিব নোৱাৰে, সদায় নিজৰ বাচ্চাকেইটাক ছাপৰ্ট কৰিব আৰু ৰেগুলাৰ পঢ়িব। এনেকৈ কোৱা নাই কি মই গোটেই দিনটো পঢ়ি থাকিব লাগিব, বাট ৰেগুলাৰ এটলিষ্ট 1 আৱাৰ হ'লেও আপুনি ৰেগুলাৰ পঢ়িব। সুখী আৰু ভবা নাছিলোঁ ইমান ভাল এটা ফলাফল তাইৰ পৰা পাম বুলি, পালোঁ আৰু। তাইও কষ্ট কৰিলে বহুতখিনি, খুবেই ভাল লাগিছে, আৰু বহুত আগুৱাই যাব লগা আছে, তাৰ পিছৰখিনি এতিয়া কি হয় আৰু ভালেই হ'ব বুলি আশা কৰিছোঁ। ভাল লাগিছে, খুবেই ভাল লাগিছে, কাৰণ এইটো এটা এক্সেপশ্যনেল ফলাফল বুলিয়ে ক'ব লাগিব। মানে টোটেল 500ৰ ভিতৰত 491 পাইছে, আৰু চাইক'লজি বিষয়টোত 100ৰ ভিতৰত 100 পাইছে, যিটো সবতছে টান ছাবজেক্ট। গতিকে এতিয়া পিছৰখিনি আৰু যিটো বেচেলৰ ডিগ্ৰীটো কৰিব সেইটো চাইক'লজিতে কৰিব, তাই কৰি পেলাই সেইটো লাইনতে আগবাঢ়ি যাব আৰু।